নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু আপোনালোকৰ কাৰণে আহিছে এটা ভাল খবৰ। যোনসকল প্ৰাৰ্থীয়ে এইচ এছ ফাৰ্ষ্ট ইয়েৰ এক্সাম দিয়া কথা আছিলে বা দিবলৈ নেপালে, আৰু বহুতে সুধি আছে যে এইচ এছ ফাৰ্ষ্ট ইয়েৰ পৰীক্ষাটো পাতিবনে নাপাতে বা কেতিয়া পাতিব, তো তাৰ ফালৰ পৰা আহিছে আপোনালোকৰ যিটো অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘৰ ফালৰ পৰা আহিছে আপোনালোকৰ এটা ন'টিফিকেশ্যন। আৰু তাতে জনাই দিয়া হৈছে যে পৰীক্ষাখিনি আপোনালোকে দিব নালাগে, তাৰ বিনিময়ত সকলোকে পাছ কৰাই দিয়া হ'ব এইচ এছ ফাইনেল ইয়াৰলৈ অৰ্থাৎ ছেকেণ্ড ইয়াৰলৈ। তো এই ন'টিফিকেশ্যনটো ক'ৰ পৰা কি আহিছে সকলোখিনি মই জনাই দিম, গতিকে ভিডিঅ'টো শেষলৈ চাব। তো তাৰ কাৰণে আপোনালোকে ডিছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, লিংকটোৰ যোগেদি খুলি আহি পিনি আমাৰ অফিচিয়েল ৱেবছাইটত চাব পাৰে assamjobsnews.com। আৰু ইয়াতে দিয়া আছে আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল অৰ্থাৎ ASSEC ফাৰ্ষ্ট ইয়েৰ এক্সাম 2020 কেঞ্চেল। তো কোনো ধৰণৰ আপোনালোকে এক্সাম দিব নালাগে, উইথাউট এক্সাম তো আপোনালোকে ছেকেণ্ড ইয়েৰ পাব। আৰু ইয়াতে সকলোখিনি উল্লেখ কৰা আছে উইথাউট এক্সাম, এক্সামত আপোনালোকে পাছ কৰিব। তো ইয়াতে কি ডিচিশ্যন ল'লে, যোৱাকালি আপোনালোকৰ প্ৰতিদিন টাইমতো দিছে এটা টেলিভিশ্যন টক শ্ব' আছিলে, তাতে চেয়াৰমেন অসম মাধ্যমিক শিক্ষা মাধ্যমিকৰ যিটো বোৰ্ড হয় নিশ্চয় গম পায়, আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ যিজন অধ্যক্ষ আছে চেয়াৰমেন, তেওঁ ইতিমধ্যে কৈছে দয়ানন্দ বুঢ়াগোহাঁই। আৰু যোনসকলে চাইছিলে টিভি টক শ্ব'টো তেওঁলোকে নিশ্চয় গম পায়, যদিহে চোৱা নাই আপোনালোকে ইয়াতে মই লিংক দি দিছোঁ, তো ইয়াতে আপোনালোকে ক্লিক কৰি পিনি চাব পাৰে ভিডিঅ'টো। দুটা লিংক ইয়াতে আগবঢ়োৱা আছে, ক্লিক কৰি পিনি চাব, তো এইটো এটা লিংক ইয়াতে ক্লিক কৰি পিনি আপোনালোকে শুনি চাব পাৰে ভিডিঅ'টো। আৰু ইয়াতে আপোনালোকে যিটো দৈনিক জনমভূমি পেপাৰ আঠ এপ্ৰিল তথা আজি ইয়াতো দিছে, ইয়াতে দিছে উচ্চতৰ মাধ্যমিক শিক্ষা সংঘৰ অধ্যক্ষ ঘোষণা, চলিত বৰ্ষত অনুষ্ঠিত নহ'ব উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ পৰীক্ষা। তো ইয়াতে উল্লেখ কৰা আছে চলিত বৰ্ষৰ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ পৰীক্ষা অনুষ্ঠিত নহয়, আজি ঘোষণা কৰিছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অধ্যক্ষ দয়ানন্দ বুঢ়াগোহাঁয়ে। তো সাম্প্ৰতিক যিটো পৰিস্থিতি চলি আছে লকডাউন দেশত তথা অসমত, তো ইয়াৰ পৰিৱেশত আপোনালোকৰ কোনো ধৰণৰ এক্সাম অনুষ্ঠিত নহয়, আৰু এইখিনিতে আপোনালোকে মন কৰিব 25 মাৰ্চৰ পৰা 8 এপ্ৰিলৰ ভিতৰত পৰীক্ষাটো পতাৰ কথা আছিলে, ইতিমধ্যে ৰুটিনখিনি আপোনালোকৰ ওলালে আৰু পষ্টপন কৰা হৈছিলে প্ৰথম ভাগতে, আৰু তেওঁলোকে ভাবিছিলে পিছত পাতিব পৰা যাব নেকি, তো পিছত পাতিব পৰা নগ'লে যিহেতু লকডাউনটো দিয়ে আছে, তাৰ পৰিৱেশত কোনো ধৰণৰ এক্সাম পাতিবৰ কাৰণে চান্স পোৱা নগ'লে। আৰু তেওঁলোকে এতিয়া লাষ্টত সিদ্ধান্ত লৈছে যে কোনো ধৰণৰ পৰীক্ষা অনুষ্ঠিত কৰিব পৰা নাযাব, গতিকে আপোনালোকে পৰীক্ষা দিব নালাগে, আৰু আপোনালোকৰ যিটো পৰীক্ষা দিব নালাগে যিহেতু আপোনালোকে যিটো দ্বিতীয় বৰ্ষ তথা ছেকেণ্ড ইয়েৰলৈ সকলোখিনি ষ্টুডেণ্টক পাছ কৰি দিয়া হ'ব, পাছ কৰাই দিব তেওঁলোকে। আৰু এইখিনিতে আপোনালোকৰ অফিচিয়েলি এখন নটিচ আকৌ আহিব 11 তাৰিখে অৰ্থাৎ 11 এপ্ৰিলত আহিব, তাতে আপোনালোকে পাব্লিক কৰিব সেইখন সকলোকে জনাই দিয়া হ'ব যে পৰীক্ষাটো অনুষ্ঠিত নহয়, পৰীক্ষা নিদিয়াকৈ আপোনালোকে পাছ কৰিব। আৰু এইখিনিতে আপোনালোকক এটা কথা জনা যে ইতিমধ্যে পেপাৰ যিহেতু কাটিলে, আপোনালোকৰ যেতিয়া ছেকেণ্ড ইয়েৰ কলেজ খুলিব বা কলেজত যাব তেতিয়া সেই পেপাৰবিলাক সকলো ষ্টুডেণ্টক দি দিয়া হ'ব, আৰু সেই পেপাৰবিলাক আপোনালোকে ঘৰতে কৰিব পাৰিব, কৰি পিনি স্কুলত আকৌ বা আপোনালোকে কলেজত দেখাব পাৰিব টিচাৰসকলক, তো সেই বিনিময়ত আপোনালোকে মাৰ্কছ পাব আৰু ঘৰত চাই পিনে লিখিব পাৰিব পেপাৰখিনি, কোনো কথা নাই, এইবোৰ অলৰেডি আপোনালোকে গম পাব ভিডিঅ'কেইটা চালে, আৰু ইতিমধ্যে গম পাইছে সকলোৱে কোনো ধৰণৰ পৰীক্ষা দিব নালাগে, আপোনালোকে পাছ কৰিব, জাষ্ট এনেই আপোনালোকে নিজে টেষ্ট কৰিবৰ কাৰণে পেপাৰখিনি বিলাই দিব সকলোকে, তো চাব পাৰিব ঘৰতে কৰি মেলি। এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, কিবা সুধিবলগীয়া থাকিলে আপোনালোকে হোৱাটছএপৰ নাম্বাৰ দিয়া আছে যাৰ মেছেজ কৰিব পাৰে, ডিছক্ৰিপশ্যনত দি দিছোঁ, লগতে কমেণ্ট কৰিব পাৰে, আৰু আপোনালোকৰ যোনখিনি ফ্ৰেণ্ড আছে তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে পষ্টটো শ্বেয়াৰ কৰি দিব, ফেচবুক আছে, হোৱাটছএপৰ ইয়াতে অপশ্যন আছে। তেতিয়ালৈ ইমানেই, ধন্যবাদ।